Hi guys, welcome back to my channel. Ahok, aji apnaloko kamar ghoror, amar phulor tap kini dekha bole jam. Ei gute phul kini ama mai ruise aru yat mur eku hat nai re. Mai phulor tap kini care kore mane phul kini care kore mai phul kini ruise phulor tapot pani diye sob mai kore moi bas apnalokok aji amar ghoror phulor kini phuloni khon dekhabo jam. Ahok sao. Eya etu hoise Diffanbachia. এটো কি হয় না জানো এটো আপোনালকে জানে যদি কমেন্ট কৰি জানাবছন কি হয় এটো নাম তার পিছত এটো হৈছে ফাইলোডেনড্রন এতিয়া হৈছে এটো হৰু Marble pothos. Money plant hai hoy tar bisat etu naam na jano kono bhai jane jodi comment kore janabosun ei bid hoyse etu hoyse impatience kebata rongor puwa jay ama ghor ase duta man rongor tar bisat etu na jano etu phular naam jane jodi kono bhai comment kore janabosun etia etu hoyse 9 o'clock ba potoloka phuli he khol etia এতিয়া এটো হৈছে মোৰ ফেভৰিট হাইড্ৰেঞ্জিয়া নহলে বা ফৰগেট মি নট বুলিও কয় এবো ফুলি বিনে এতিয়া মৰহিব এটা নতুন ফুলৰক ওলাব নেক্সট এটো হৈছে ইমপেশিয়েন্স এটো এটা ফুলটো আগৰটোত কৈ ডাঙৰ হয় গোলাপৰ নিচিনা লাগে এটো দেখিবলৈ কাৰণে এটো ইমপেশিয়েন্সে হয় এটা ফুলি হেকল ফুল এতিয়া ইয়া দেখা পোৱা নাই কাৰণে নেক্সট এটো হৈছে এগ্লোনিমা ইয়াৰ পাতটো আগফালটো হেউজিয়া পাছফালটো ৰঙা এতিয়া এইটো হৈছে ইমপেশিয়েন্স বগা ৰঙৰ ইমপেশিয়েন্স আৰু এটো এটা পিংক কালৰ ইমপেশিয়েন্সে হয় নেক্সট এটো টাবত থকা হৰুটো হৈছে সানসেভেরিয়া বা স্নেক প্লেন্ট ই অক্সিজেন দিয়ে এখানে আমাৰ ঘৰৰ কাৰণে ভাল হয় ঘৰত ৰাখিলে ভাল তাৰ পিছত নেক্সটটো হৈছে ইমপেশিয়েন্স এটো এটা অরেঞ্জ কালৰ এতিয়া এইটো হৈছে ৰিবন গ্ৰাস এটো ওপৰত থাকিলে দুনিয়া দেখা যায় এখানে এটো ওপৰ হ্যাঙ্গিং ডাবত থোৱা হৈছে নেক্সট এইটো নাম নাজানো এইটো যদি কোনোবাই নামটো জানে কবচোন এতিয়া এইটো হৈছে স্পাইডাৰ প্লেণ্ট তাৰ নেক্সটত এইটো হৈছে স্পাইডাৰ প্লেণ্টে হৈছে আৰু লাষ্টত এইটো হৈছে ৰইঅ এইটো হৈছে য়েল্ল' পত্ৰ লগা বা ইয়াক মাছৰোজ বুলিও কোৱা হয় এইটো হৈছে জারবেরা তাৰপিছত তাৰ ওচৰত এটো ৰঙা ৰঙা ফুল ফুলি থকাটো কোৱা হয় কালানছো এইটো হৈছে ডাইফেনবাসিয়া
এইটো হৈছে ট্রায়োস্টার প্ল্যান্ট এইটো সানসেভেরিয়া দীঘল পাতৰ এটো অকমান ডাঙৰ হয় আগৰটোত কয় এইটো হৈছে কলিয়াস আৰু এইটো হৈছে বেবি সানরোজ এইটো হৈছে কর্ন প্লান্ট নেক্সট এটো হৈছে টেঙ্গল হার্ট আৰু লাষ্টত এইটো হৈছে টার্টল ভাইন কেনেকুৱা লাগিলে ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে নে আমাৰ ফুলৰ টাবখিনি চাই পিনে যদি ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ফুলৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে আপোনালোকৰ ঘৰৰ যাৰ গাৰ্ডেনিঙৰ ৰাপ আছে তাহাঁতক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই